আকো কেতিয়া আহিবা দুর্গা পূজাত কেতিয়া তাকে আহিম আউতে এটা ফুরিবলে আহিম এবাৰ অকল ফুরিবলেকে আহিম খালি 15 আগষ্ট লৈ নাহিবা হ্যালো ফ্রেন্ডস কি খবর আপোনালোকৰ মোৰ চেনেল মায়া অতাই নামটো মায়ৰা পৰাছৰ কৈ আছে অ মোৰ চেনেলৰ অন্য এটি ভিডিঅলে আপোনালোক সকলোকে স্বাগতম জনাইছো যোৱাটো ভিডিঅত আপোনালোকে মোক ইমান মৰম আৰু সহায় জনাইছে তাৰ বাবে আপোনালোকক বহুত বহুত ধন্যবাদ আৰু আশা কৰিছো এইটো ভিডিঅটো যাতে আপোনালোকে মোক আগৰ দৰে মৰম দিয়ে যোৱাটো ভিডিঅত আপোনালোকে দেখিছিলে যে আমাৰ ঘৰলে আহিছিলে মনমিশিখা মোৰ মাহী কলকাতা অডিশ্যনের কারণে মাস্টার শেফর মাহি থকা দিন কেটা মানে ইমান মানে ধুনিয়াকে পার করলো চারি পাঁচটা দিন কেনেক গল আসলে ধরব নো আর মাহির কেনেকে দিনখিনি পার করলো কত গলো কেনকা ধরনের আমি ফুর্তি করলো সেই সকলখিনি মই আপনার মাজলে আগবাইছো আর আপনাদের মূর ভিডিওটা চাই লাইক করব কমেন্ট করব শেয়ার করব সাবস্ক্রাইব করব লগতে থাকা বেল আইকনটো এবার চুই দিব কোয়া কি খবর মোর ভাল জুড়ি আইতা সোধা আইতা ভালনে তোমার পঙ্খী মাহি কি করেছা মিস ইউ আর বুটা মামা মিস ইউ আৰু এয়া হৈছে নেক্সট ডে ৰাতিপুৱা মায়েৰা শুই উঠিয়েই মাহী আইতাকৰ লগত কোচত বহি সেয়া এ বি চি ডি পঢ়িছে তাই মাহী আইতাকৰ লগ নেৰাই হ'ল ৰাতিপুৱা শুই উঠি মুখখন ধুই কিতাপ লৈ মাহী আইতাকৰ কোচত উঠিলে আৰু জলপানখিনিও তাই মাহী আইতাকৰ কোচত বহিয়েই খাই শেষ কৰিলে মনমিশিখা পূজাৰী এফালে চাওক ঘৰুৱা ড্ৰেছত একো নহয় তুমি কি বনাইছা মই প্ৰন্স বনাম আৰু কেপ এইখিনি প্ৰন্স একদম ডাঙৰ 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 একদম ঘৰুৱা ড্ৰেছত আছে মাহী মছলাটো ভাজি লৈছে মনমিশিখা পূজাৰী কেনেই চাবলৈ দিব নোৱাৰি নহয় নোখোৱাকৈ কিবা এটা হয়নে অঁতো মাকৰ পিছত এইবাৰ জীয়েকে এয়া মাটন বনাই খুৱাব আমাক মাকৰ হৈ গ'ল এতিয়া মাক যোৱাৰ পিছত কিটচেনত এতিয়া জীয়েক খুৱাইছে এয়া জীয়েকে মাটন মেৰিনেট কৰিব এয়া ৰেডি কৰিছে আজি খোৱাৰহে কথা আৰু পংখীয়ে খুব ধুনীয়া মাটন বুলি মানে মাটন বনাই বুলি কৈ থকা দে শুনিছো আৰু দেখিছো আজি আমি টেষ্ট কৰিম আজি খাম মেকআপ লেপা লেপে লগাইছা গালত মোহাৰি দিয়া পংখী মাহীক অকণমান মেকআপ কৰি দিয়া পংখী মাহী কৰা মেকআপ পংখী মাহীক কৰা মায়েৰা গালত লগাইছে এতিয়া দুপৰীয়া আহাৰৰ কাৰণে এয়া ৰেডি কৰিছো এফালে এয়া মাটন পংখীয়ে বনাইছিলে এইটো কেপ কেপ আৰু ভাত চালাড আৰু এফালে কি গুড়ৰ দৈ ন আমাৰ টিকলি এয়া ভাত বনাই বাঢ়িছে আজি লোকে বনাব মই খাম মই অকল ভাতটোহে বনাইছো আৰু চালাদ বনাইছো কালিলৈকে তই বনাইছিলি নহয় ৰাতিপুৱালৈকে ৰাতিপুৱা মেগী বনাই খোৱালো পাছ মাৰিলো আজি সেইটো কাৰণে পংখী কেইটা লগাই দিছো মাহীয়ে বনোৱাটো সেয়া ক্ৰেপ বনাইছে মাহীয়ে এতিয়া মই অকল ভাতটো বনাইছো এইয়া হ'ল আমাৰ ভাগিন যোৱা ঋতু ঋতু এবাৰ বহুত দূৰৰ পৰা মাতন আনিছেগে ন আৰু মোলে পিঠা বাতি পাম সন্ধ্যা লগা আমি গোটেইকেইটা ওলাই গ'লো আমাৰ ওচৰতে থকা এখন মাছৰ বজাৰলৈ বিশেষ মাছৰ বজাৰ চিনি নাপাওঁ যদিও আমাৰ ঘৰৰ ওচৰতে এখন আছে তালৈকে প্ৰায়ে গৈ থকা হয় ভাবিলোঁ মাহীক মাছ দেখুৱাই আনো যিহেতু মাহী বনোৱাত খুব পাকৈত হয় আপোনালোকে জানেই ভাবিলোঁ মাহীক মই মাছৰ বজাৰখন দেখুৱাই আনিলে বেয়া হ'ব
গতিকে এয়া সব আপোনালোককো মই মাছৰ বজাৰখন দেখুৱাইছো কেনেকুৱা কেনেকুৱা ধৰণৰ মাছ আছে নহয় কিছুমান মাছ আসলতে আমি চিনিয়ে নাপাওঁ এইকেটা কি মাছ বাৰু চিনি পাইছে নে যদি চিনি পাইছে মোক কমেন্ট বক্সত জনাবচোন হা এই ফালে মাহিয়ে লৈছে এটা চন্দা মাছ আজি হেনো আমাক চন্দা মাছ খোৱাব খুব ধুনিয়াকৈ বনায় আৰু কি হ'ল জানেনে চন্দা মাছটো বাছিবলৈ দি মাহিয়ে বেলেগ এজন মাছৰ বেপাৰীৰ লগত কথা পাতি থাকোঁতে সেইফালে আমাৰ চন্দা মাছৰ বেপাৰীজনে গোটেই মাছটো কাটি দুটুকুৰা কৰিলে আৰু মাছটো কাটি দুটুকুৰা হৈ যোৱাৰ পিছত সেয়া চাওক কাটি দুটুকুৰা কৰিলে মাহীৰ কি অৱস্থা চাবলগীয়া হৈছিলে এইফালে মাইৰাই মাহী আইতাকৰ লগত বহি মিঠাই দোকানত বহি ইটোৰ পিছত সিটো মিঠাই টেষ্ট কৰি আছে এয়া আমাৰ সন্ধ্যা লগাৰ ঘূৰণীয়া মেজমেল যিটো আৰু কমকৈ কৈ আছে মাহী ফ্লাইটত আহোঁতে মাহীয়ে কি কি কৰিলে সেইখিনিকে আমাক কৈ কৈ খুব ভুৱাই আছে এয়া মাহীয়ে চন্দা মাছ বনালে সঁচাকে মাহীয়ে চন্দা মাছটো ইমান টেষ্টিকে বনালে নহয় খাই সঁচাকে খুব ভাল লাগিলে ময়ো মাহীৰ দৰে এদিন ট্ৰাই কৰিম লাহে লাহে সন্ধিয়া সময়ত আমি গোটেইকেইটা আকৌ ওলাই গ'লোঁ অকণমান ফুৰিবলৈ বুলি ওচৰতে সেইখিনিও মই আপোনালোকক এয়া দেখুৱাইছোঁ মাইৰা এয়া মোমায়েকৰ কোচত তাই মোৰ কোচত উঠি বেয়াই পোৱা হ'ল মোমায়েক অহাৰ পৰা তাই মোমায়েকৰ লগ নেৰে আৰু ফুৰিবলৈ যাওঁতেও সেয়া চাওক মোমায়েকৰ কোচত উঠি ঘূৰি ফুৰিছে আমাৰ আলহী যাবলৈ ওলাইছে আৰু মনটো একদম মানে খুনা মাৰি ধৰিছে আৰু মোৰ সঁচাকে ইমান দিন থাকিলো ন একদম বিশেষকে মানে আমাৰ মাইৰাক এৰি যাবলৈ ইমান বেয়া লাগিছে চাই আছে তাই তাইও কিবা এটা গম পাইছে আপুনি অকণ চাইলেণ্ট হৈ আছে মাহীয়ে কৈছে যেতিয়া একদম সকলোৱে চাব লাইক কমেণ্ট শ্বেয়াৰ চাবস্ক্রাইব মাহীৰ চেনেলটোক যেনেকে মৰম দিছে আৰু মোৰ চেনেলটোকো মৰম দিব তেতিয়া আগবাঢ়ি যাবলৈ ভাল হ'ব হয় নে বাৰু মায়েৰাৰ কাণ্ড কাৰখানাবোৰ দেখি আপোনালোকে খুব ভাল পাব মাহীয়ে দেখুৱাব সেয়া ঘৰ খালী আমাৰ সজনে জোতা বিচাৰি ফুৰিছে লাহে লাহে
মাহীহঁত যাবলৈ ওলাওঁতে সঁচাকৈ মনটো ইমান বেছি বেয়া লাগিছিলে নহয়। দূৰত থাকিলে আচলতে ঘৰৰ কোনোবা মানুহ আহি গুচি গ'লে সঁচাকৈ খুব বেয়া লাগে। আজিৰ ভিডিঅ'টো তেনেহ'লে মই ইয়াতে সামৰিছোঁ। ধন্যবাদ।